স্বাগতম জানাইছো মই আজি আপোনালোকক মোৰ এটি ব্লগ লৈ এয়া চাওক মই আপোনালোকক দেখুৱাইছোঁ আজি আমাৰ গাঁৱৰ ওচৰৰ কাষৰে ল'ৰা এটা হোলাৰ পৰা ধৰি আনিছে মাছ দেখি মই নিজেও সুখ পাইছোঁ আৰু সেইবাবে আপোনালোককো দেখাইছোঁ ইয়াক এতিয়া মই কি ধৰণে ব্যঞ্জন তৈয়াৰ কৰিম আপোনালোকে ব্লগটো চাই থাকিব এয়া চাওক মাছৰ আঞ্জা দেখুৱাম বাৰু মাজতে এয়া ৰান্ধিলোঁ মই লোকেল মুৰ্গী এটা একদম লাইট মছলাৰে ব্যঞ্জন আজি দুপৰীয়াৰ আঞ্জাৰ বাবে মই এয়াত লৈছোঁ শাল মাছ বাছি কাটি সুন্দৰকৈ ধুই লৈ এইখিনি কিছু পাতলীয়া ধৰণে হালধি নিমখ মোহাৰি ফ্ৰাই কৰি ল'ম তেলত তাৰপিছতে লগত লৈছোঁ এয়া ব্যৱহাৰ কৰিবলৈ চব্জি মূলা কাটি লৈছোঁ লগত আলু বিলাহী বিলাহীটো বতৰ চাই নিদিবও পাৰোঁ আজি বতৰ ডাৱৰীয়া গতিকে বিলাহীটো নিদিবও পাৰোঁ সময়ত কিন্তু ইয়াত মই সজাই পৰাই এইদৰে লৈছোঁ কিছু পিঁয়াজ মিহিকৈ বাটি লৈছোঁ নহৰু বাটি লৈছোঁ কেঁচা পকা জলকীয়া লৈছোঁ ফুৰণত দিবলৈ আৰু অকণমান আদা একদম কম পৰিমাণে কাৰণ শাল হ'ল মাছ পৰাপক্ষত মাংসৰ দৰে কিছু মছলা ব্যৱহাৰ কৰিব লগা হয় পাতলীয়া মাংসতকৈ পাতলকৈ আৰু হ'লেও দিব লাগে ইয়াৰ লগত লৈছোঁ জিৰা ধনিয়া গুড়ি কৰি ঘৰতে গুড়ি কৰি ৰখা গোটা অৱস্থাত ধুই গুড়ি কৰি ৰখা এইখিনি জিৰা ধনিয়া মিক্সাৰ এটা পাউডাৰ নিশ্চয় আপোনালোকেও এই ধৰণে ৰান্ধিবলৈ পাৰিব কাৰণ সহজলভ্য আটাইকেইটা বস্তু আৰু উপভোগ কৰিব আজি আমিও উপভোগ কৰিম আপোনালোকেও উপভোগ কৰিব এয়া চাওক মই মাছখিনি ফ্ৰাই কৰি লোৱাৰ কথা কৈছোঁ যে এই ধৰণে ফ্ৰাই কৰিছোঁ পাতলীয়া নহয় বৰ হাৰ্ড ফ্ৰাই নাই কৰা এই ধৰণে ফ্ৰাই কৰি লৈছোঁ এতিয়া মই ইয়াত মা মছলাখিনি ভুনি তাত এইখিনি মিলাম এয়া মোৰ শাল মাছৰ তৰকাৰী তৈয়াৰী হৈ গ'ল এই ধৰণে ভুনা অৱস্থাটো খাব পাৰিব এয়া আৰু লগতে এয়া মূলা যে আপোনালোকক দেখাইছিলোঁ মূলা আহি ইয়াতো এই ধৰণে জুলীয়াকৈও খাব পাৰিব এই দুইবিধে দুই ধৰণে তৈয়াৰী কৰিলোঁ আপোনালোকেও নিশ্চয় এইধৰণে কৰিব পাৰিব ব্যঞ্জনৰ বিষয়ে হৈ গ'ল এতিয়া মই বতৰ ডাৱৰীয়া ফুলজালিটো পানী দিবলগীয়া নহয় গতিকে অকণমান লিখা মেলাত বহিবলৈ লৈছোঁ ভিডিঅ'টি চোৱাৰ বাবে ধন্যবাদ থাকিল